ভাইটি তোমাক কতবা দেখা দেখা লাগিছে? মই ইয়াৰে হয়, মই বালিচাওঁ ঘৰ। বালিচাওঁত কত ঘৰ? তুমি জুবিন দাৰ মিমিক্ৰি কৰা জন নহয় জানো? মই নিউজত দেখিছিলো বাৰু। নিউজত দেখা দেখা লাগিছে। আপুনি জুবিন দাৰ বিষয়ে কি কব এনে? জুবিন দাৰ বিষয়ে মই সৰুৰ পৰা মই জুবিন দাক ফ্ল' কৰো, জুবিন দাৰ গান শুনো সৰুৰ পৰা। চবেই জানে মোক, গাঁও মানুহে চবেই জানে, পাগল বুলি কয় মোক জুবিন দাৰ গানে। আচ্ছা, মই জুবিন দাৰ গানে যি টি কৰি দিব পাৰো। তেনেকুৱা কথা। এইটো পেণ্টটো যে এনেকুৱা পিন্ধিছে আপুনি, আপুনি এনে এতিয়া যে নিবনুৱা বিলাকে আলফাত গৈ আছে তাৰ বিষয়ে লৈ কিবা কব নেকি? মইতো যোৱা না, মইতো যাবলৈ কোৱা নাই। এনে গৈছে কিবা কিবা ভাল পাইছে, কিবা কৰিব গৈছে, কাৰোবাক মাৰিব গৈছে, এইটো মোৰ মতলব নাই। অহা বছৰ মই যাম। পলিটিক্সৰ বিষয়ে কিবা কব নেকি আপুনি? পলিটিক্সৰ বিষয়ে এতিয়া মূৰ্তি ডাঙৰীয়া কেনেকুৱা মানুহটো, এই ভাই অ বেহনু কৰিলে চিজ মানুহ পকি গল। এতিয়া বাৰিষা যে আহি আছে তাৰ বিষয়ে কিবা কব নেকি? এতিয়া বানপানী, মই মানুহক সহায় কৰো, মই মানুহক সৰুৰ পৰা মোক দেউতাই কৈছে সহায় কৰি যাবি মানুহক, মই সহায় কৰি যাওঁ। হয় নেকি? চব কাৰোবাৰ বানপানী উঠি গল ঘৰ, তাত দি থাকা 20,000-30,000, কাৰোবাৰ পঢ়া খৰচ দি দিয়া 10,000-20,000, কাৰোবাৰ ঘৰ হৈ গল সেইটো বনাই দিব লাগিব। মোক ভাল পায় চবেই, আহে জুবিন দাই দিবই জানেই, এতিয়া মই দি দিওঁ আৰু। আৰু মই ঘেণ্টা খাতি নকৰো, এই ঘেণ্টা খাতি নকৰোতো আপোনাৰ এটা ডাইলগ, বহুত ফেমাছ ডাইলগ, হয়নে নহয়? এইটো মানে কিয় কবলগীয়া হৈছিল? ঘেণ্টা মানে এইটো কাকো খাতি নকৰো মই, মই চিধা মানুহ, নতুন ফিল্ম আহিছে কাঞ্চনজংঘা। কাঞ্চনজংঘা নহয় বাৰু, কাঞ্চনজংঘাটো এইটো আগতে আগতে ৰিলিজ হৈছে। তাৰপিছত তাৰপিছত ডক্টৰ বেজবৰুৱা আহিলে। ডক্টৰ বেজবৰুৱা, তাৰ বিষয়ে কিবা কব নেকি? মৰম দিছে আৰু মৰম দিয়ক, আৰু চিনেমা আহিব, চিনেমা চবেই চাব লাগিব, চিনেমাখন বঢ়িয়া ভাল চিনেমাখন। তাৰে জুলু বুলি এখন আহিছে, তাৰে ডাইলগ ডাইলগ এটামান কাঞ্চনজংঘা ডাইলগটো মাৰি দিব বাৰু। হয়, চ' মোৰ কোনো জাতি নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত, মই কাঞ্চনজংঘা। পৰিৱৰ্তন শব্দটো শুনিবলৈ বৰ ভাল, হৈছে বাল। বঢ়িয়া বঢ়িয়া, থেংক ইউ হে।